Hello friends, আজি কিচেনৰ ব্লগৰ পৰা আকৌবাৰ স্বাগতম জনাইছো। মই আজি আপোনালোকৰ আগলৈ এটা পটলৰ ৰেচিপি লৈ আহিছো। প্ৰথমতে মই পটলকেইটা অলপ চুচি লৈ অলপ পানীত মই তিয়াই থৈছো। কেৰাহীখন গেছৰ ওপৰত উঠাই দিছো আৰু এতিয়া অকণমান গৰম হ'ব দিছো। ইয়াতে মই এতিয়া অলপ তেল দি দিম। এয়া মই কেৰাহীখনত অকণমান তেল দি দিছো আৰু তেলখিনি এতিয়া গৰম হ'লে মই তাতে কেইটামান সৰিয়হ দি দিম। এয়া চাওক তেলখিনি গৰম হৈ গৈছে, মই ইয়াতে এতিয়া সৰিয়হ কেইটামান দি দিছোঁ। সৰিয়হ ফুটিছে, ইয়াতে মই এতিয়া পটলখিনি দি দিম। চাওক মই এতিয়া এটা পটলখিনি দিব লাগিব। নিমখ দি দিছোঁ আৰু অকণমান হালধি দি দিছোঁ। নিমখটো নিজৰ জোখ অনুসাৰে দিব লাগিব আচলতে। আৰু এতিয়া মই অকণমান হালধি দিছোঁ আৰু মই এতিয়া এইখিনি অলপ এনেকৈ লৰাই ল'ম। এয়া মই এতিয়া নিমখ হালধি দি মই অকণমান এনেকৈ লৰাই লৈছোঁ আৰু এতিয়া মই ঢাকি থ'ম অলপ দেৰি আৰু গেছটো কমাই দিছোঁ অলপ। এয়া চব মই পটলখিনি ধুনীয়াকৈ ভাজি ল'লোঁ। এতিয়া মই পটলখিনি কাঢ়ি লওঁ। এয়া মই পটলখিনি কাঢ়ি লৈছোঁ। এইখিনি ধুনীয়াকৈ ভাজি ল'লোঁ, ইয়াত কাঢ়ি পেলাইছোঁ এতিয়া। এয়া মই এতিয়া দুটা বিলাহী, এটা পিঁয়াজ, কেইফুটামান নহৰু, এটা পকা জলকীয়া আৰু অকণমান আদা কাটি লৈছোঁ আৰু এতিয়া মই এইখিনি ভালকৈ মিক্সিত পিহি ল'ম। এয়া চাওক মই একেখিনি তেলতে গৰম হ'ল। ইয়াতে মই কেইটামান আজোৱাইন আৰু কেইটামান চফ গুটি দি দিছোঁ। এইখিনি হালধি হৈ গ'ল, এইখিনি হালধি মই তেলখিনি নখলালোঁ আৰু মই এতিয়া বনাই থোৱা এই পেষ্টটো ইয়াত দি দিম। জলকীয়া আদা আৰু গোটেইখিনি আছে আৰু এইখিনি এতিয়া মই ইয়াতে দি দিম। এইখিনি এতিয়া অকণমান এনেকৈ ভাজিলোঁ আৰু ইয়াতে অকণমান এতিয়া মই হালধি দিওঁ। ইয়াতে অকণমান হালধি দিছোঁ আৰু অকণমান নিমখ দিছোঁ, কমকৈ দিছোঁ কাৰণ পটলখিনি ভাজোঁতে মই নিমখ দিছোঁৱেই। এইখিনি অকণমান এনেকৈ ভাজিব লাগিব। এয়া চাওক এয়া বিলাহীখিনি ওপৰত ইয়াতে তেল বিৰিছে। এতিয়া মই ইয়াতে কেইচামুচমান দৈ দি দিম। দৈখিনি মই এয়া কেইচামুচমান দৈ দি দিম। দৈখিনি মই অকণমান ফেটি লৈছোঁ, লগে লগে লৰাই দিম। অকণমান এতিয়া উতলি ইয়াতে মই অকণমান এয়া চেনিও দিছোঁ, টেঙা হ'ব তাৰ অকণ মিঠাটো চেনিটোৱে বেলেঞ্চ কৰিব। এয়া চাওক এয়া দৈখিনি অকণমান দেৰি হেৰি হৈ গ'ল, এই মছলাখিনি ইয়াতে মই এতিয়া পটলখিনি দি দিম। এয়া ভাজি থোৱা পটলখিনি ইয়াতে দি দিছোঁ আৰু অকণমান এতিয়া পটলখিনিত সোমাই যাওক মছলাটো, মানে গ্ৰেভিখিনি। মই ক'বলৈ পাহৰি গ'লোঁ, মানে থাকি গ'ল, মই ভাজি লোৱা পটলখিনি দুটুকুৰ দুটুকুৰ কৰি ল'লোঁ। চাওক মোৰ পটলৰ চব্জি বনাই হৈ গ'ল। মই এতিয়া এটা পাত্ৰত পৰিৱেশন কৰি আপোনালোকৰ আগত দেখুৱাই আছোঁ আৰু কেনেকুৱা পালে আপোনালোকে বনাই খাই চাব আৰু যদি ভাল পায় মোক কমেণ্ট কৰি জনাব, ভাল লাগিব। এয়া মই চব্জিখিনি কাঢ়ি লৈছোঁ।
এই আছো মোর পটল রেসিপি বনাই হৈ গল আপোনালোকেও এনেকে দই দি বনাই খাই সব আর কেনেকুয়া পায় কমেন্টত জানাব আর যদি মোর ভিডিওটো চাই ভাল পায় লাইক করিব শেয়ার করিব আর নতুন কোনোবা লোকে যদি মোর চ্যানেলটো চাইছে অনুগ্রহ করে চ্যানেলটো সাবস্ক্রাইব করে দেব আকো এটা নতুন ভিডিওলৈ আহি আছো আজিলৈ বাই বাই।